ৰাজ্যৰ ছাত্ৰ-ছাত্ৰীসকলৰ বাবে আহিছে গুৰুত্বপূৰ্ণ খবৰ। অৱশেষত পৰীক্ষাৰ সিদ্ধান্ত সলনি কৰা হৈছে। পৰীক্ষাক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ নতুন মন্তব্য প্ৰকাশ কৰিছে। সেবা AACCৰ গুৰুত্বপূৰ্ণ খবৰ সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো। প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অৱতীৰ্ণ হবলৈ বাধ্যতামূলক নহয় এইবাৰ ভেকচিন। অৱশেষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে, দশম দ্বাদশ শ্ৰেণীৰ পৰীক্ষাৰ্থীসকলে যিসকলে ভেকচিন গ্ৰহণ কৰা নাই সেইসকল শিক্ষাৰ্থীও পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব আৰু পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ পৰা বঞ্চিত নহয় তেওঁলোক। এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু জানিব পৰা অনুসৰি 15-18 বছৰ শিক্ষাৰ্থীৰ ভিতৰত কেৱল 18% ভেকচিনৰ দুইটা ড'জ গ্ৰহণ কৰিছে। ইতিমধ্যে 90% প্ৰথম ড'জ গ্ৰহণ কৰিছে আৰু পৰীক্ষাৰ পূৰ্বে সকলোৱে ভেকচিন গ্ৰহণ কৰিব পাৰিব। কিন্তু যদিহে ভেকচিন গ্ৰহণৰ পৰা বঞ্চিত হয় তথাপিও তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব, এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইপিনে এইবাৰ পৰীক্ষাক লৈ বিমূৰত পৰিছে উচ্চতৰ মাধ্যমিকৰ ছাত্ৰ ছাত্ৰীসকল। চিলেবাছ হ্ৰাস কৰা নহ'ল এইসকল ছাত্ৰ ছাত্ৰীৰ এতিয়া পৰীক্ষাৰ বাবে অধিক সময় বিচাৰিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে।